অসমৰ ঐতিহাসিক ধৰ্মীয় স্থানসমূহৰ উন্নয়নৰ বাবে অসম চৰকাৰে গ্ৰহণ কৰিছে অসম দৰ্শন নামৰ এক অভিলাষী আঁচনি। এই আঁচনিৰ অধীনত দেওবাৰে জালুকবাৰী সমষ্টিৰ অন্তৰ্গত বৰপলহ গাঁৱত অৱস্থিত শ্ৰী শ্ৰী বুঢ়াগোঁসাই মন্দিৰৰ অতিথিশালাৰ আধাৰশিলা স্থাপন কৰা হয়। এই মন্দিৰ অতিথিশালাৰ আধাৰশিলা স্থাপন কৰে নিউজ লাইভৰ মুখ্য পৰিচালন সঞ্চালক ঋণিকী ভূঞা শৰ্মাই। আধাৰশিলা স্থাপনৰ লগত সংগতি ৰাখি অনুষ্ঠিত হোৱা সভাত চমু ভাষণ আগবঢ়ায় ঋণিকী ভূঞা শৰ্মাই। ধৰ্মীয় স্থানৰ পবিত্ৰতা ৰক্ষাৰ লগতে মন্দিৰলৈ অহা দৰ্শনাৰ্থীৰ আপ্যায়নৰ বাবে এই অতিথিশালাই সহায় কৰিব বুলি তেওঁ মন্তব্য কৰে। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে অৱস্থিত বুঢ়াগোঁসাই মন্দিৰৰ অতিথিশালাই তীৰ্থযাত্ৰীৰ দীৰ্ঘদিনীয়া কষ্ট লাঘৱ কৰিব। চাই আছোঁ অসম দৰ্শন যিখন আঁচনি, এতিয়া বৰ্তমান আজি যেতিয়া চাই আছোঁ অসম দৰ্শন যিখন আঁচনি, তাৰ সৌজন্য ধুনীয়াকৈ মেৰেজ হল, গ্ৰীণ ৰুম আৰু যিখিনি যাৱতীয় লাগে এটা সমজুৱা এটা অনুষ্ঠান এটাৰ কাৰণে বা বিবাহখনৰ কাৰণে বা মানুহ কিবা